আৰু ফালে ঢেকিয়াজুলিটো চলিছে স্বাধীনতা দিৱসৰ প্ৰস্তুতি বিপণীয়ে বিপণীয়ে উপলব্ধ হৈছে জাতীয় পতাকা ঢেকিয়াজুলিৰ খাদী গ্ৰামোদ্যোগ বৰ্ডে প্ৰস্তুত কৰি তুলিছে সৰু বৰ পতাকা ইফালে বজাৰত চিল্ক কাপোৰৰ পতাকা উপলব্ধ হোৱাৰ বাবে থলুৱা শিপিনীয়ে প্ৰস্তুত কৰা পতাকাৰ বিক্ৰী কিছু হ্ৰাস পোৱা বুলি মন্তব্য কৰিছে খাদী বৰ্ডৰ কৰ্মচাৰীসকলে উপস্থিত আছো ঢেকিয়াজুলি নগৰৰ মাজমজিয়াত অৱস্থিত অসম খাদী গ্ৰামোদ্যোগ বৰ্ডৰ বিক্ৰী কেন্দ্ৰত এই বিক্ৰী কেন্দ্ৰত আচলতে কেনেধৰণে জাতীয় পতাকা খাদীৰ জাতীয় পতাকা আচলতে বিক্ৰীৰ বাবে তেওঁলোকে মজুত কৰি ৰাখিছে সেই দৃশ্য দেখুৱাম মই পোনে পোনে কেমেৰা সহযোগী দেখাবলৈ অনুৰোধ জনাইছোঁ এনেধৰণে ঢেকিয়াজুলিস্থিত যি অসম খাদী গ্ৰামোদ্যোগ বৰ্ডৰ যি বিক্ৰী কেন্দ্ৰ আছে বস্ত্ৰ বিক্ৰী কেন্দ্ৰ এই বস্ত্ৰ বিক্ৰী কেন্দ্ৰত এনেধৰণে বিভিন্ন ধৰণৰ যি জাতীয় পতাকা এই জাতীয় পতাকাসমূহ বিক্ৰীৰ বাবে তেওঁলোকে সাজু কৰিছে এয়া হৈছে ঢেকিয়াজুলিস্থিত যি খাদী গ্ৰামোদ্যোগ বৰ্ডৰ বিক্ৰী কেন্দ্ৰত আমি পোনে পোনে কথা পাতিব চেষ্টা কৰিম যি খাদী বৰ্ডৰ ইয়াৰ যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীৰ সৈতে দাদা আপোনাৰ নামটো কওক মোৰ নাম শ্ৰী তৰুণ চন্দ্ৰ সুত হয় খাদী বৰ্ডৰ কৰ্মচাৰী আপোনাৰ এখন আমাৰ খাদী বৰ্ডৰ অধীনস্থ বিক্ৰী কেন্দ্ৰ হয় ঢেকিয়াজুলি আমাৰতো যথেষ্ট সংখ্যক মানে আছেই জাতীয় পতাকা খাদী কাপোৰৰ হয় কপাহী আছে ভালেখিনি আছে আমাৰ